সো সকলোকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল আহোম ব্লগলৈ, কিয়নো আজি মই এফালে যাবলৈ ওলাইছো। মানে কি, আজি তিনিদিনমান আগৰ পৰা খুৰা এজনে মোক মাতি পঠিয়াইছিলে, মই যাবলৈ একদম সময় উলিয়াব পৰা নাই। আজি পটককে গৈ আহোগৈ, আৰু কলৈ যাম, কিয় যাম, সকলো চাওক আপোনালোকে মোৰ ভিডিঅ'টো। বলক পলম নকৰি আৰম্ভ কৰি দিওঁ। সো ফাইনেলি মানে কি হ'ল, আজি যিজন মানে ব্যক্তিৰ ওচৰলৈ মই আহি আছিলোঁ, বৰ্তমান আহি আহি মই তেখেতৰ ওচৰ পালোহি। আৰু এজন আমাৰ গাঁৱৰে ক'ব লাগিব, এজন খুৰা ওচৰলৈ আহিছোঁ। আৰু তাতে মই কি কাৰণে আহিছোঁ আৰু কিহৰ কাৰণে কি উদ্দেশ্যলৈ আহিছোঁ সকলোবিলাক দেখাম। এটা একদম সুন্দৰ ভিডিঅ' আজি আপোনালোকৰ আগলৈ লৈ আহিছোঁ। গতিকেলৈ আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক, সকলোবিলাক পাব আপোনালোকে মোৰ এই ভিডিঅ' যোগেদি। পোন প্ৰথমে মই ভিতৰলৈ সোমাই আহিলোঁ, আৰু সোমাই অহাৰ লগে লগে আপোনালোকক মাত্ৰ প্ৰথমতে মই তাৰ দৃশ্যহে দেখাব বিচাৰিছোঁ। তাৰপিছত আপোনালোকে নিশ্চয় সকলোবিলাক গম পাব। চ' আপোনালোকে চাই থাককচোন বাৰু কেনেকুৱা লাগিছে, সকলোফালে কি দেখিছে আপোনালোকে চাওক। এফালে বিজি হৈ আছে। আৰু এতিয়া মই আপোনালোকৰ আগত এইটো চক কি সুন্দৰ, এই ড্ৰেছযোৰ কিহৰ হয়? এই ড্ৰেছযোৰ মানে কেতু, ৰাহু কেতু, আপোনালোকে শুনিছে, সেই কেতুৱে মানে এই ড্ৰেছযোৰ পৰিধান কৰিব। আৰু আপোনালোকে অভিনয় চাব, মই এই ভাওনাখনৰ অভিনয় খুব দেখাবলৈ আপোনালোকক চেষ্টা কৰিম। এইবিলাক চব ইমান সুন্দৰ সুন্দৰ ড্ৰেছ বনাই থৈছে, আৰু মই আপোনালোকক সকলোবিলাক দেখাই যাম। চ' এনেকুৱা এটা মানে কি, এনেকুৱা এটা ধৰি লওক পদক্ষেপ হাতত লোৱাৰ বাবে খুব আমি, মই বিশেষকে গৌৰৱ অনুভৱ কৰোঁ বা আচৰিত খাওঁ, কিয়নো এনেকুৱা এটা কাম কৰিবলৈ সকলোৱে হাতত ল'ব নোৱাৰে পটকে বা সকলোৱে সাহস নকৰে। কিন্তু আমাৰ এই খুৰাজনে যে কেনেকৈ আপুনি যে এই ড্ৰেছবিলাক বনালে বা আপুনি যে এইবিলাক বস্তু ইমান সুন্দৰকৈ ইমান টকা খৰচা কৰি এনেকুৱা এটা কাম আপুনি হাতত ল'লে, যে আগত আপুনি ক'ৰবাত প্ৰশিক্ষণ লৈছিল নে আপোনাৰ নিজৰ পদক্ষেপে আপুনি এনেকুৱা এটা কাম কৰিলে? এইবিলাক আমি মানে আমগুৰি ধেনুচুচা গাঁও হয় প্ৰশান্ত দত্ত ওচৰত আমাৰ তীৰ্থ বৰুৱাই হয় এইবিলাক দুবছৰ দিন মানে প্ৰশিক্ষণ লৈ আহি তেখেতে মানে মেচিন চলাই এইবিলাক কাম কৰিছে। লগত মই মণিচনি গাঁঠি দিওঁ, এই ফুলবিলাক বনাই দিওঁ। এইবোৰ ফুল এইবিলাক চব আপুনি নিজে লগাই ঘৰতে আমি লগাইছো এইবিলাক ফুল। এইটো অখুৰ, মেইন অখুৰ, এইযোৰ অখুৰৰ ৰজা, এইযোৰ হ'ল ভায়েকৰ, এইযোৰ অখুৰৰ ভায়েক, আৰু মেইন অখুৰৰ ৰজাটো হৈছে এইযোৰ ড্ৰেছ। আপোনালোকে চাওক ইমান সুন্দৰকে জিলিকি জিলিকি আছে ড্ৰেছবিলাক, আৰু ইমান সুন্দৰ এটা পৰিৱেশ, মানে এনেকুৱাখিনি দেখিলে পিন্ধু পিন্ধু লাগি যায় মানে চাওক। এইটো হ'ল মানে এই মানে অম্বৰেখিত ডাঙৰ পিতেক এইযোৰ জীৱসিংহ নাকি এইযোৰ বনাইছে, এই জীৱসিংহ এইযোৰ চাওক ইমান সুন্দৰ। চ' এনেকুৱা এটা বস্তু আপোনাৰ এযোৰ ড্ৰেছ বনাওঁতে আপোনাৰ মানে কেইদিনত ক্লিয়াৰ হয় আপোনাৰ ড্ৰেছ? এযোৰ আমাৰ এযোৰ ড্ৰেছ মানে আমাৰ কিছুমান মানে আমাৰ বস্তু ওচৰত নাপাওঁ হয়, আমি যোৰহাট যাব লাগে, যোৰহাটৰ পৰা সকলোবিলাক বস্তু আনে, ক্ৰয় কৰি আনো, কেতিয়াবা নাথাকিলে আমি যোৰহাট যাবলগীয়া হয়। সেইকাৰণে আমাৰ এযোৰ ড্ৰেছ আমাৰ বস্তুখিনি মেটেল থাকিলে আমি দুদিনতো বনাই ক্লিয়াৰ কৰিব পাৰোঁ, প্ৰায় তিনিদিন বুলি ধৰক এযোৰ ড্ৰেছ। এযোৰ ড্ৰেছ মানে সম্পূৰ্ণ ক্লিয়াৰ হবলৈ তিনিদিনত ধৰি লওক ওলায় আৰু। চ' আপোনালোকে চাওক যে এনেকুৱা এযোৰ ড্ৰেছ, আমি যিহেতু এটা চোলাৰ বা এযোৰ কাপোৰ চিলাবলৈ সাধাৰণতে আমাৰ এসপ্তাহ লাগি যায় বা তিনি চাৰিদিন লাগি যায়, কিন্তু এনেকুৱা এযোৰ ইমান সুন্দৰ এযোৰ ৰয়েল ড্ৰেছ বনাবলৈ মাত্ৰ তিনিদিনৰ ভিতৰত ক্লিয়াৰ কৰি দিয়ে। চ' আপোনালোকে নিজে এটা উপভোগ কৰোঁ বা নিজে সম্পূৰ্ণকৈ ভাবকচোন বাৰু কিমান এটা সুন্দৰ কাম কৰি আছে। আৰু এইযোৰ অম্বৰীষৰ যি মানে ৰজা, অম্বৰীষ ৰজাৰ ড্ৰেছ এইযোৰ চাওক। আৰু এই গোটেই ড্ৰেছখিনি আপোনালোকে যিখিনি দেখিছে এই ড্ৰেছখিনি গোটেইখিনি একদম নতুন বনাই আছে। আৰু এইফালে দেখিছে আপোনালোকে কাটিং চলাই আছে, কাটিং চলোৱাৰ লগে লগে এইবিলাক চক কি সুন্দৰ সুন্দৰকৈ বনাই আছে, আপোনালোকে নিজেই চক। মানে এইবিলাক কোনো বেলেগ জেগাৰ পৰা ধৰি লওক ভাড়া লৈ আনি পেলাই ইয়াত মানে তেখেতলোকে আকৌ ভাড়া নেমাৰে, মানে চব বস্তু নিজৰ হাতেৰে ঘৰতে কাটিং কৰি বনোৱা, এটা কমতি সাধাৰণ কথা নহয়। চ' আপোনালোকে নিজৰ মুখে শুনক, এই দাদাজনে সম্পূৰ্ণকৈ কৈ দিব যে আপুনি ইমান সুন্দৰকৈ এই কামটো যে শিকিলে,
So আপনি কিমান দিনত আপনি পুরা ক্লিয়ার কামটো কইলে কক্সন বা হিকি আপনা সম্পূর্ণ হল মোর দুবছর দিন লাগিলে এই কামটো করুতে হয় তা এ কামটো মই আমগুৰি ধেনাসুসা গাঁৱৰ বটা সম্বন্ধীয় হয় মোর প্রশান্ত দত্ত বটাৰ পৰা মই কামটো কৰ কৰি আনি হিকি আহিছিল হয় হে গুরু হিচাপে হে প্রশান্ত দত্ত হে বটাজনক মই ধন্যবাদ জনাও যে মোক ইমানখিনি আগবাঢ়িবলৈ সেইজনে সুবিধা দিলে যিটো কাম আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টত আজিলৈকে নাই কোনো ভাণ্ডাৰীয়ে কৰিব পৰা নাই বা চিলাব পৰা নাই যদিও আছে ভাণ্ডাৰ নথকা নহয় বহুত কেইখনে আছে এতিয়া হাপেখাটিত আছে মৰাণত আছে বহুতে চিলাবলৈ আজিলৈকে লোৱা নাই এই প্ৰচেছটো সিহঁতে ক্ৰয় কৰি আনি পিনে পিন্ধাই কিন্তু মই আজিলৈকে ক্ৰয় কৰি আনি পোৱা নাই হয় প্ৰথম অৱস্থাত প্ৰথম দুখন মাৰিছিলোঁ সেয়েহে বটাৰ পৰা 48,000 দি কেনে প্ৰথম এটা চিট আমি কিনি আনিছিলোঁ সেই চিটটো কিনাৰ লগে লগে বটাই মোক নিজে ক'লে তুমি আহিবা ইয়ালৈ আমগুৰিলৈ মোৰ ওচৰত তুমি শিক্ষা গ্ৰহণ কৰিবা মই সেই বটাৰ ওচৰত গৈ পিনে দুবছৰ দিন থাকি সেই শিক্ষা গ্ৰহণ কৰি আহি এতিয়া মই নিজেই মেচিন চলাই নিজেই বস্তু বনাই এতিয়া সুন্দৰকৈ বনাব পাৰিছোঁ বুলি কোৱা নাই যিমানখিনি পাৰিছোঁ সিমানখিনি চেষ্টা কৰি আছোঁ আৰু মোৰ শিক্ষা ল'বলৈ বহুতকণ বাকী আছে সেইকণ ল'মগৈ বুলি ভাবিছোঁ বৰ্তাৰ ওচৰত আৰু কিছুমান শিকাই দিম বুলি কৈছে নোকোৱা নহয় এতিয়া সেই যাব পৰা নাই এতিয়া ৰাসৰ ওচৰত মাতি আছে ৰাসত যাব লাগিব নি বৰ্তাৰ ওচৰলৈ মই সেই বৰ্তালৈ বহুত ধন্যবাদ জনাইছোঁ মোক যে এই কামটো এই বিদ্যাটো মোক দিলে সেই বৰ্তাই নিজ ইচ্ছাৰে ধন্যবাদ সেইটোৱে ধন্যবাদ জনাইছোঁ এই চেনেলৰ যোগেদি হয় যেতিয়া এই কথা কওঁতে তেখেতে দুখৰ মনৰ দুখৰ সম্পূৰ্ণ দুখটো তেখেতে প্ৰকাশ কৰিছে আৰু হয় আপোনালোকে নিজেই চাওক এটা দৰ্জী কাম শিকিবলৈ গ'লে কিমান দিন লাগে চ' সম্পূৰ্ণ এযোৰ ভাওনাৰ ড্ৰেছ শিকোতে কিমান দুবছৰত ক্লিয়াৰ কৰিছে আপোনালোকে নিজেই চাওক তেখেতে দুখ পোৱা তেখেতক গুৰু হিচাপে তেখেতে আজি মানি আহিছে চিৰজীৱন তেখেতক গুৰু হিচাপে তেখেতে মানি আহিব ময়ো তেখেতক বাৰম্বাৰ চেনেলৰ যোগেদি তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান সুন্দৰ কাম এটা যিটো কাম নেকি আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টতে নাছিলে আমি আমাৰ ইয়াত যেতিয়া ভাওনা পাতোঁ আমি শিৱসাগৰত পাই চাগে তিজান অঁ শিৱসাগৰ হয়তো মৰাণ আমি ইমান দূৰৰ পৰা আনিবলগীয়া আছে তেখেতে আজি আমাৰ নিজৰ গাঁৱৰ বা আমাৰ নিজৰ জেগাটোৰ বাবে শিৱসাগৰ জেগাৰ আমাৰ নিজৰ জিলাৰ হৈ মানে আমি সঁচাকৈ তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকুৱা এটা কাম শিকিলে আৰু আমাৰ আজি সঁচাকৈ নিজৰ ডিষ্ট্ৰিক্টৰ বাবে গৌৰৱ অনুভৱ কৰিছোঁ তো আপোনালোকে এটা সঁচাকৈ খুব দুখ লগা কথা যেতিয়া বৰ্তাকজনৰ কথা কৈছিল য'ত শিকিব কৈছিল সেই বৰ্তাকজনৰ কথা কওঁতে তেখেতে মানে দুখ লাগিছিল মোৰ ভিডিঅ' কওঁতে তেখেতে ক'ব পৰা নাছিল অন্তৰৰ পৰা কান্দিছিল চকু পানী বৈ আহিছিল সেই বৰ্তাকজন নোহোৱাই নে সঁচাকৈ ইমানখিনি কাম সফল হ'ব নোৱাৰিলেহেঁতেন আজি ইমান এটা ডাঙৰ পদক্ষেপ হাতত ললে আৰু অসমবাসী ৰাইজে আশীৰ্বাদ কৰিব যিখিনি কাম বাকী আছে অতি সোনকালে শিকি অসমবাসীৰ বাবে যাতে ভাল কাম কৰে আমাৰ গাঁওখনৰ বাবে যাতে ভাল কাম কৰে সকলোৱে আশীৰ্বাদ কৰিব এইযোৰ বিষ্ণু ড্ৰেছ কিমান সুন্দৰ বনাইছে কি কম আৰু আপোনালোকে নিজেই কওক মই এইযোৰ অম্বৰীষৰ মানে মই ক'বলগীয়া একো নাই একদম মই বাৰম্বাৰ তেখেতক শলাগ লৈছোঁ আৰু এনেকুৱা এটা কাম প্ৰচেষ্টা বা এনেকুৱা এটা কাম কৰাৰ বাবে বহুত বহুত দিছোঁ এইবোৰ চব গোটেইবিলাক যিমান দেখিছে সকলোবিলাক মানে মাত্ৰ ড্ৰেছেই ভৰি আছে চ' এইবিলাক বিদ্যা কেতিয়াও হেৰাই নাযায় সদায় নিজৰ হাতৰ বিদ্যা সদায় অজৰমৰ আৰু আপোনালোকে চাওক এইবিলাক বস্তু আপোনালোকেও দুই এজন যুৱকে আমাৰ অসমীয়া যুৱকে অনাগত দিনত এনেকৈ শিকিব লাগে উঠি আহিব লাগে আজি তেখেতে শিক্ষা গ্ৰহণ কৰিছে বাবে তেখেতে আজি সঁচাকৈ সফল হৈছে তো তেখেতৰ দৰে আৰু দুজন ওলাই আহক মই সেইকাৰণে ভিডিঅ'টো বনাইছোঁ বিশেষ একো বৰ ডাঙৰ ভিডিঅ' বুলি ক'বলৈ নাযাওঁ কিন্তু আমাৰ অসমীয়া হিচাপে এইটো এটা বহুত ডাঙৰ ভিডিঅ' আৰু এনেকুৱা এটা ভিডিঅ' সকলোৱে চাব আৰু আপোনালোকে যিসকলে মোৰ ভিডিঅ'টো চাইছে আপোনালোকে শ্বেয়াৰ কৰক যিমান পাৰে সিমান শ্বেয়াৰ কৰক এনেকুৱা এজন শিল্পী এনেকুৱা এজন আমাৰ
এনেকুৱা এজন শিল্পী ধৰি লওক সঁচাকৈ অসমৰ বাবে বিখ্যাত হৈ পৰক আৰু পপুলাৰ হওক আৰু দুই এজনে মানে আপোনাৰ কোনোবা সদায় হয় বা কোনোবা জিলাত ক'ৰবাত যদি ভাওনাৰ পাতে সম্পূৰ্ণ ড্ৰেছ আমাৰ ইয়াত পাব আৰু মই তলত কণ্টেক্ট নাম্বাৰ দি দিম আপোনালোকে এই কণ্টেক্ট নাম্বাৰ যোগাযোগ কৰি ভাওনা ড্ৰেছসমূহ আপোনালোকে ভাড়ালৈ নিব পাৰিব সম্পূৰ্ণ পাব আপোনালোকে কোনো টেনচন ল'ব নালাগে আমাৰ নিজৰ জিলাৰ পৰা যাব আৰু সকলোবিলাক কাম তেখেতলোকে কোনো আৰ্টিষ্ট কিবা অসুবিধা হ'লেও সিহঁতৰ লগত যোগাযোগ কৰিব পাৰিব মানে যিকোনো সমাধান কৰিব পাৰিব আপোনালোকে যোগাযোগ চব নাম্বাৰ দিয়া হ'ব আৰু আপোনালোকক পিন্ধি মই সম্পূৰ্ণ ড্ৰেছো দেখাই দিম চাব ইমান নতুন এটা চক এইটো মুকুট ইমান সুন্দৰ ৱাও মানে কি হ'ল আৰু মই আজি ক'ত আহি পালোঁ মানে এনেকুৱা লাগিছে চ' এইবিলাকে দেখাই গৈছোঁ আপোনালোকক চাই যাওক এয়া চক আপোনালোকক কেনেকুৱা লাগিছে মই আজি সঁচাকৈ ভাওনা ড্ৰেছ পিন্ধি পাই গ'লোঁ আজি মোক চক কি সুন্দৰ লাগিছে আৰু মোক পিন্ধাই দিছে আমাৰ এই খুৰাজনে পিন্ধাই দিছে আৰু এই খুৰাজনে মানে এইটো যিটো হেলমেট মই পিন্ধি আছোঁ মুকুট বুলি কোৱা হয় এইটো যি মুকুট আৰু এইবিলাক পিন্ধি আছোঁ এইবিলাক চব আমাৰ এই খুৰাজনে নিজৰ ঘৰত নিজৰ কাটিং নিজে কাটিং কৰিছে ন সকলোবিলাক চব নিজে কাটিং কৰি মানে বনাই দিছে ইমান সুন্দৰ এনেকুৱা এটা চকচোন আপোনালোকে এইবিলাক আপোনালোকে কোনোবাই বনাব পাৰিব মই পুৰা একদম আপোনালোকক চেলেঞ্জ কৰি দিম মই বাঁহাতে লিখি দিম আপোনালোকে কোনো নোৱাৰে এইবিলাক কাম কৰে আহকচোন আপোনালোকে যিজন পাৰে আপোনালোকে বনাই দেখুৱাওক সঁচাকৈ মই যিসকলে আহে ইয়াত অংশগ্ৰহণ কৰিবলৈ শিকিবলৈ আহে তেখেতলোকক মই বহুত বহুত ধন্যবাদ দিম আপোনালোকে আহক প্লিজ প্লিজ আহক চক কি সুন্দৰ লাগিছে চ' এনেকুৱাবিলাক ড্ৰেছ বনাইছে কমটি কথা নহয় এয়া চক মোৰ লগতে এয়া আৰু এটা কথা মানে কি মই আগতে জনা নাছিলোঁ দেই খুৰাজনে বুজাই দিছে মানে চ' এইবিলাক বস্তু একচুৱেলি মানে কি কৃষ্ণ হ'লে বা মানৱ এইবিলাক ড্ৰেছ থাকে ন এনেকুৱাবিলাক সাধাৰণতে সোণালী কালাৰ যিবিলাক থাকে একচুৱেলি মানে যিবিলাক সোণৰ নিচিনা জিলিকি থাকে সোণালী ড্ৰেছ ধৰি লওক এইবিলাক চক এইবোৰ মানে সকলোবিলাক মানৱৰ ড্ৰেছ থাকে আৰু যিবিলাক আপোনালোকে দেখিছে কুলা সেইটো এটা মুকুট দেখিছে আপোনালোকে চক এইটো মানে যিবিলাক কোলা আৰু ৰঙাবিলাক ৰঙা কোলা এইবিলাক মানে কি অসুৰে থাকে নি অহংকাৰী মানে কোলা আৰু ৰঙা যিবিলাক পিন্ধা থাকিব গম পাব যে সেইবিলাক মানে অহংকাৰী ধৰি লওক অসুৰ তেনেকুৱাবিলাকৰ মানে ৰাহু কেতু শনি তেনেকুৱাবিলাকৰ মানে চব কোলা ৰঙা থাকিব আৰু আমাৰ যিবিলাক মানৱৰ যিবিলাক থাকিব চব ধাৰ্মিকৰ এইবিলাক চ' এনেকুৱা এটা সঁচাকৈ এইবিলাক কথা সকলোৱে নেজানেও আৰু জানি লোৱাটো খুব প্ৰয়োজনীয় বুলি মই ভাবোঁ মানে চ' এইটো এইযোৰ ড্ৰেছ কাৰ হ'ব এইবিলাকেই আৰু কাহিনী আৰু এনেকৈ বহুত আমি জানিবলগীয়া কথা আছে জানিম আপোনালোকক আৰু জনামো আপোনালোকে চাওক ইয়াতে আৰু এটা বস্তু দেখিছিলোঁ এইটো হেৰিও নহয় জানো ব্ৰহ্মা এইটো চাওক ব্ৰহ্মা মাথাটো ইয়াতে সোমাই আছে এইবোৰ মানে সকলোবিলাক পায় চ' এনেকৈ দেখাবৰ কাৰণে আজি আহিলোঁ কম সময়ৰ ভিতৰত সময় অলপ উলিয়াই আপোনালোককো বোলো দেখাওঁ মই অকলে চালে কি হ'ব আপোনালোকে চব ভিডিঅ'ৰ যোগেদি দেখাই দিছোঁ এইবিলাক বস্তু আনি আছে চব এইবিলাক চব পেকেটিং মাল এইবিলাক চব চব নতুন নতুন এইবোৰ চব নতুন এইবোৰ চব আনিছে নহয় জানো দামটো চাই লওঁ এইবিলাক একদম ব্ৰেণ্ড নিউ মাল এইবোৰ চব এইবিলাক এনেকৈ ৰেডি কৰি থৈছে এইবিলাক মানে এইবিলাক পুৰা নতুন ড্ৰেছ বনাই আছে এতিয়া ৰাস আহি আছে ভাওনা আৰু আহি আছে নতুন নতুন ভাওনা কেইবাখনো তেখেতলোকে এতিয়া মানে যাব লাগিব ড্ৰেছবিলাক সকলোবিলাক খুব কম দিনৰ ভিতৰত বনাই সম্পূৰ্ণ কৰা হৈছে তাৰ বাবে আপোনালোকক দেখাই দিছোঁ এইবোৰ চক কিমান সুন্দৰ সুন্দৰ ড্ৰেছ এইবোৰ নিজে কাটিং কৰি লগাব আৰু এজন খুৰাই মোৰ ওচৰতে পূজা বুলি আহি ৰখি আছে কেনেকুৱা পূজা দেখিছোঁ চ' দাদাজনে ভাবিছে মানে মোক দেই মই এনেই কিবা কৈ আছো নেকি মানে ভিডিঅ' নাই কোৱা নি চ' তেনেকে কিবা ভাবি পিনে আহিলা পূজা ভালে ভালে গৈছে মজা ঠিকে আছে পূজাৰ শুভেচ্ছা থাকিল এইবিলাক চাওক নেগেৰা খোল ঢোল মানে
যিমান বিলাক আমাৰ অসমীয়াৰ শংকৰদেৱ গুৰুজনাই অৱদান দি গৈছে সকলোবিলাক সামগ্ৰী ইয়াতে পোৱা যায়। চ' আপোনালোকক মই এই কথাটো পাহৰিয়ে গৈছিলোঁ দেখাবলৈ, চ' পিছতহে মই মন কৰিলোঁ হয় সকলোবিলাক বস্তুৱে মানে যিমান যি লাগে সকলোবিলাক পাব। চ' আপোনালোকে কণ্টেক্ট নম্বৰটো মই লিংকত দিম, আপোনালোকে প্লিজ প্লিজ যিসকলক লাগে অনুগ্ৰহ কৰি আপোনালোকে যোগাযোগ কৰিব পাৰে দেই। আপোনালোকে মানে বহুত বেলেগত যিমান পাব তাত মানে 2-3 টকা, আপুনি ক'ৰবাত 600 হ'লে ইয়াত 500, মানে কিবা এটা হ'লেও আপোনালোকে কম বেছি পাব। সম্পূৰ্ণ গেৰাণ্টি থাকিব ইয়াত মাল একদম। চাওক আৰু আহি পোৱাৰ লগে লগে মোক বৰমাজনীয়ে চাহ একাপ আনি দিলে বিস্কুটৰ লগত, এতিয়া মই লাল চাহ একাপ খাই ল'ম। তাৰপিছত মই চ' এতিয়া অলপ ৰাতি হৈছে, লাহে লাহে মোৰ ঘৰৰ ওচৰতে মই গুচি যাম। চ' এনেকৈ সকলোবিলাক বস্তু দেখাইছোঁ, এইবোৰ চাওক সকলোবিলাক বস্তু দেখাবলৈ অলপ টাইম লাগিব, তথাপিতো আপোনালোকক প্ৰথম কাৰণে দেখাইছোঁ। আপোনালোকে কমেণ্টত ক'ব, আন বাকী সকলোবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু যিমান আছে সকলোবিলাক নতুন ড্ৰেছ, এইটো একদম পূৰা 100% গেৰাণ্টি। এইবিলাক চব আপোনাক ক'লোৱে ড্ৰেছ সকলো বনাই আছে। চ' এনেকৈ আজি আপোনালোকক ভিডিঅ'টো দেখালোঁ। চ' আপোনালোকে চালে আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব বুলি খুব মই আশাবাদী। আৰু আপোনালোকে এইখিনি কথা কওঁতে বা এইখিনি বস্তু দেখাওঁতে যদি কিবা ভুল হৈছে বা কিবা তাত দেখাবলগীয়া বস্তু কিছুমান যদি দেখুওৱা নাই আৰু যদি কিবা চাবলৈ মন কৰে, চ' আপোনালোকে কমেণ্ট বক্সত সকলোবিলাক জনাব পাৰে। কিন্তু মই ভাবোঁ যে চ' এনেকুৱা এটা আকৌ পুনৰ জনাইছোঁ আপোনালোকক যে এনেকুৱা এটা ভিডিঅ' আপোনালোকে আমাৰ সকলো ৰাইজে শ্বেয়াৰ কৰি দিয়ক। মানে আপুনি চোৱাৰ লগে লগে আপোনাৰ লগৰ বন্ধু দুজনেও যদি আৰু বেছিকৈ চাব পাৰে, বা সেইকাৰণে ভিডিঅ'টো মই আপোনালোকক বনালোঁ। চ' আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, অহাকালিলৈ পুনৰ আপোনালোকৰ আগত আন এটা ভিডিঅ'ৰ সৈতে লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ। বাই বাই।